টেলিভিশনৰ অনন্য প্ৰয়াস। সুধাকণ্ঠৰ জীৱন কীৰ্তি আধাৰিত ডকু ফিচাৰ ধাৰাবাহিক নিৰ্মাণ। প্ৰাগ টাৱাৰৰ প্ৰাংগণত শুভ মুহূৰ্তত যাযাবৰৰ জীৱনকালতে কিংবদন্তি হৈ পৰিছিল ডক্টৰ ভূপেন হাজৰিকা। তেওঁ গাইছিল মানৱতাৰ জয়গান, গাইছিল সমাজ উত্তৰণৰ গান। এইগৰাকী মহান মনীষীৰ বৈচিত্ৰময় জীৱন কীৰ্তিৰ আধাৰত এম টেলিভিশ্যনে নিৰ্মাণ কৰিবলৈ ওলাইছে ডকু ফিচাৰ ধাৰাবাহিক যাযাবৰ। প্ৰযোজনা প্ৰাগ নিউজৰ মুখ্য পৰিচালন সঞ্চালক সঞ্জীৱ নাৰায়ণৰ, পৰিচালনা ছবি নিৰ্মাতা সদানন্দ গগৈৰ। মোৰ কাৰণে অকণমান সুবিধা হৈছে, কিয় তেওঁৰ ব্যক্তিগত জীৱন বা তেওঁৰ সৃষ্টিশীল জীৱনৰ লগত মানে 25 বছৰ মই ওতঃপ্ৰোতভাৱে জড়িত হৈ আছিলোঁ আৰু সকলোৰে সহযোগত নিশ্চয় কামটো সমাধা হ'ব আৰু ৰাজ্য এখন অতিব সুন্দৰ এখন ফিল্মিং অন ডক্টৰ ভূপেন হাজৰিকা পাব বুলি মই মানে ৰাইজক মই ক'ব পাৰোঁ। বৃহস্পতিবাৰে প্ৰাগ টাৱাৰৰ প্ৰাংগণত ধাৰাবাহিকখনৰ শুভ মুহূৰ্ত অনুষ্ঠান। ছবিৰ ক্লেপষ্টিক দিয়ে লোক সংস্কৃতিৰ গৱেষক ৰত্ন উজাই, নাৰিকল ভাঙে প্ৰযোজক সঞ্জীৱ নাৰায়ণে। সুধাকণ্ঠৰ প্ৰতিমূৰ্তিৰ সন্মুখত বন্তি প্ৰজ্বলন কৰে ভূপেন্দাৰ ভগ্নী তথা বিশিষ্ট কণ্ঠশিল্পী সুদক্ষিণা শৰ্মাই। অনুষ্ঠানত উপস্থিত থাকে সংগীত শিল্পী মনীষা হাজৰিকা, মঞ্জুলা হাজৰিকা, বিদ্যুৎ কুমাৰ ভূঞা, ৰূপা বৰুৱা, হিতেশ বৰুৱা, কৰুণাসাগৰ দাসকে প্ৰমুখ্য কৰি সাংস্কৃতিক জগতৰ লগত জড়িত বহু গণ্যমান্য ব্যক্তি। সফল হ'ব আৰু এই সফলতাই বিশ্ববাসীৰ পৰা ভূপেন হাজৰিকাক সকলোৱে জানে। যিসকলে কৰিব বা কৰি আছে সঞ্জীৱ নাৰায়ণ আৰু সদা গগৈ আৰু অন্যান্যসকল, তেওঁলোক আৰু বিশ্বৰ আশীৰ্বাদ। চলচ্চিত্ৰ নিৰ্মাণ কৰাৰ পৰিকল্পনা এম টেলিভিশ্যনৰ। যিহেতু আপোনালোকে জানে আমি ছবিখন বনাবলৈ ভূপেন্দাৰ বহুত বছৰৰ পৰা মই লাগি আছোঁ। লগতে এইবাৰ আমি সিদ্ধান্ত ল'লোঁ যে প্ৰাগৰ কাৰণে আমি এটা ছিৰিয়েল কৰিছোঁ, লগতে আমি ৱেব ছিৰিজ এটা কৰিম আৰু ছবি, তিনিওটা বস্তু আমি একেলগে কৰাৰ সিদ্ধান্ত লৈছোঁ। এম টেলিভিশ্যনৰ এনে অভিনৱ পদক্ষেপৰ শলাগ ল'লে সকলোৱে। বিশাল ব্যক্তিত্ব আৰু ডাইভাৰ্চিভ তেওঁ বৈচিত্ৰময় জীৱন, আৰু সেই বৈচিত্ৰময় জীৱনক একেলগ কৰি দেখুওৱাটোৱে এটা সম্ভৱপৰ কথা নহয় যেনেই লাগে, কিন্তু এই কঠিন কামটো কৰিবলৈ প্ৰাগ চেনেল আগবাঢ়ি আহিছে আৰু প্ৰয়াস কৰিছে, এইটো এটা বৰ মহৎ কাম হৈছে। মই ভাবোঁ এইখন যদি সৰ্বভাৰতীয় মানৰ বা এখন উৎকৃষ্ট মানৰ ডকু ফিচাৰ হয় তেতিয়াহ'লে ভূপেন্দাৰ জীৱন উদ্ভাসিত হোৱাই নহয়, সংকটকালৰ অসমীয়া জাতিক, অসমৰ তৰুণ প্ৰজন্মক, অসমৰ ভৱিষ্যত যিসকলৰ ওপৰত নিৰ্ভৰশীল সেইসকলে মই ভাবোঁ এই ফিল্মখনে, এই ছিৰিয়েলখনে তেখেতসকলক প্ৰেৰণা যাচিব। আন্তৰিক শুভকামনা জড়িত হৈ আছে আৰু কমিটিটোত আমিও আছোঁ সদস্য হিচাপে। যি ভুল ত্ৰুটি হয় ৰাইজে অলপমান মই ক'ম যে যাতে ক্ষমা কৰি দিয়ে, কাৰণ এনেকুৱা এটা প্ৰচেষ্টা কৰিবলৈ যথেষ্ট সৎসাহ লাগে আৰু সেই সৎসাহটো কৰা হৈছে। গতিকে মই ভাবোঁ সুন্দৰভাৱে কৰিলে বা এটা গৱেষণামূলক কাম হ'ব আৰু এইটো সঞ্জীৱ নাৰায়ণৰ প্ৰাগ চেনেলৰ এটা সুন্দৰ উপহাৰ। ভিডিঅ' জাৰ্নেলিষ্ট দিলীপ দিদম আছিক আৰু প্ৰণৱৰ সহযোগত পল্লৱী বৰুৱাৰ ৰিপৰ্ট, প্ৰাগ নিউজ। গালিবৰ শ্বেৰ দুশম্বে।